23 October kali difu hapaini athletic mlawyaro ke saikoba janba dune 30 ode 31 October ha GDSA ni district level ni mlawyaba badai lai baha gabama ne jila ni krip hosombra putu ke salai mane difu athletic ni shibring kho kede magic pokila ntp ebo grau ke saintiba Oli Mlauba Haning January ha Tinsukia ha Inter District Mlauba Badai Baha Mlauginia Roke Bo Saikoma Tihi Tiba 14 or the 16 my tiny Mlauya Roke or Ha Saikoma Ne Tiba Morning, my news time Assam any premier news or Inglong T Abirtar Prapna good morning Jonalu Saji is a prostitute solise He to Kihor Karne এটো আমার কোভিড 19 অর লকডাউনৰ পাছত মানে বহুত এক বছৰ গেপ হবলগীয়া হৈছে কাৰণে যোৱা মাহত আমাৰ আসাম এথলেটিক্স এছোসিয়েচনে জেনেৰেল মিটিং তাত মানে সিদ্ধান্ত লৈছিলে মানে গুটি ডিষ্ট্ৰিক্ট এভিদিন নৱেম্বৰ আগে আগে মানে ডিষ্ট্ৰিক্ট মিটটো ক্লাব মিটটো পাতিব লাগে আমাৰটো ইন্টাৰ সাব এছোসিয়েচন বুলি কয় হে কাৰণে আমাৰ কাছা হতে হেতু সিদ্ধান্ত লৈছে মানে এইটো অহা 30 তারিখ আৰু 31 তারিখ অক্টোবৰে মানে আমাৰ ইন্টাৰ সাব এছোসিয়েচন এথলেটিক্স মিটটো হ'ব সেইকাৰণে আজি আমাৰ ইয়াত ডিফু বেটাৰ স্পৰ্ট এছোসিয়েচন মানে শ্বৰ্ট ফৰ্ম জিডিএছএ বুলি কয় জিডিএছএ টীমৰ কাৰণে আমি ইয়াতে ছিলেকশ্যন ট্ৰায়েল লৈ আছে আৰু এইটো ছিলেকশ্যনটো মানে তেওঁ খেলিব আৰু যোনটো 30 তারিখ আৰু 31 তারিখ ইয়াত অল কাৰ্বিংলং হ'ব ইন্টাৰ সাব এছোসিয়েচন মিট হ'ব সেই মিটত মানে গেমো হ'ব লগতে ছিলেকশ্যনো হ'ব মানে ছিলেকশ্যনটো এইটো হ'ব ষ্টেট লেভেল কাৰণে আণ্ডাৰ 14 আৰু আণ্ডাৰ 16 নেশ্যনেল ইণ্টাৰ ডিষ্ট্ৰিক্ট বুলি মিট আছে এইটো আন্ধ্ৰ প্ৰদেশ হয় লাষ্ট ইয়াৰ গৈছিলোঁ ইয়াৰ পৰা অংশগ্ৰহণ কৰিছিলে আমাৰ কাৰ্বিংলং টীম হৈ আৰু এবাৰ সেই অংশগ্ৰহণ কৰিবৰ কাৰণে ইয়াৰ ছিলেকশ্যনো কৰা হ'ব আণ্ডাৰ 14 আৰু আণ্ডাৰ 16 আৰু যোনটো ষ্টেট মিট এইটো অহা জানুৱাৰী মাহত তিনিচুকীয়া হ'ব লগা আছে সেই গেমৰ কাৰণেও ইয়াত ছিলেকশ্যন কৰা হ'ব সেইকাৰণে মই অনুৰোধ কৰিছোঁ ইয়াত কাছা আণ্ডাৰত যিমান চাব এছ'চিয়েচন আছে সকলো লডাৰস্তৰবিদ মানে আমাৰ ক'ব গ'লে অকল ডিফু লডাৰস্তৰবিদ বোলে খেলি থাকিলে ইমান আগ নাবাঢ়িব মানে টেলেণ্ট প্লেয়াৰবিলাক গাঁৱৰ গাঁৱৰ এৰিয়া আছে সেইকাৰণে চব এছ'চিয়েচনৰ কাৰণে অনুৰোধ কৰিছোঁ যে সেই 30 তাৰিখ 31 তাৰিখ ইয়াত ইণ্টাৰ সাব এছ'চিয়েচন মিট হ'ব সেই মিটত মানে ল'ৰা ছোৱালীবোৰ ইয়াত অংশগ্ৰহণ কৰিবৰ কাৰণে সুবিধা দিব লাগিব সুবিধা দিলে এজন ভাল প্লেয়াৰে আমাৰ মানে আমাৰ কি ছ'চাইটি নাই আমাৰ ডিষ্ট্ৰিক্ট ষ্টেট মানে বহুত আগুৱাব পাৰে সেইকাৰণে মই অনুৰোধ কৰিছোঁ সেইটো মানে বাৰে বাৰে আমিও ছিলেকশ্যন ইয়াতে কাছাতেও দায়িত্বটো ল'ব নোৱাৰোঁ সেইকাৰণে সেই মিটতে মানে দুটা ডাবুলটো ছিলেকশ্যন কৰা হ'ব সেইকাৰণে ধন্যবাদ কৰিছোঁ মোৰ আমাৰ কাছা ছেক্ৰেটৰী আৰু প্ৰেচিডেণ্ট ছাৰৰ কাৰণে সেই পদক্ষেপ লোৱাৰ কাৰণে বহুত ভাল লাগিছোঁ কাৰণ অকল প্ৰেক্টিছ কৰি থাকিলে নহ'ব মানে মূৰে মূৰে মানে গেমবিলাক হ'ব লাগে তেতিয়াহে ল'ৰা ছোৱালী অলপ ইম্প্ৰুভটো দেখি পায় কম্পিটিশ্যনটো হ'ব লাগে এই পদক্ষেপ লৈ কিনি বহুত ভাল লাগিছোঁ সেইকাৰণে আমি আছিলে আমাৰ ডিফু এথলেটিক্স একাডেমি এতিয়া নেশ্যনেল কোৱালিফিকেশ্যন টাইমিং 3 হৈছে মই বহুত গৌৰৱ অনুভৱ কৰিছোঁ সেইকাৰণে চবে মানে বেলেগ বেলেগ ডিষ্ট্ৰিক্টতে বহুত টেলেণ্ট আছে সেই টেলেণ্ট ল'ৰা ছোৱালীবোৰ ইয়াত আহি আমিও যাতে মানে চাই কিনি আমি আৰু ওপৰ লেভেলত আমি সিহঁতক মানে প্লেটফৰ্মটো দিব পাৰে এইটোৱে বিচাৰিছোঁ থেংক ইউ